শক্তি হব অসমৰ বৃহৎ শক্তি। অসমে সোলার পাওয়ারত আমি এটা বৃহৎ শক্তি হব খুজো। বিদ্যুতৰ ক্ষেত্ৰত অসম হব স্বনির্ভরশীল। অসম বিদ্যুৎ ক্ষেত্ৰত স্বনির্ভরশীল হৈ পৰিব, আমি নিজৰ ভৰিৰ ওপৰত নিজে থিয় দিব পাৰিম। আজি তেজপুৰত অনুষ্ঠিত 50 সংখ্যক কেবিনেটত এই বৃহৎ সিদ্ধান্ত ৰাজ্য চৰকাৰৰ। অহা জুলাই মাহত অসমত 100 মেগাৱাট সৌৰ শক্তি প্রকল্প মুকলি করা হব। কেইদিনমান আগতে আমি আমগুৰিত 75 মেগাৱাটৰ এটা সোলাৰ পাৱাৰৰ প্রকল্প উদ্বোধন কৰিছিলোঁ। এনেকৈ অসমত আৰু 100 মেগাৱাট সোলাৰ পাৱাৰ আমাৰ তৈয়াৰ হৈ আছে। ওদালগুৰি, চামুগুৰি, বৰাক উপত্যকা, এনেকৈ আমাৰ 100 মেগাৱাট আৰু তৈয়াৰ হৈ আছে, যিটো আমি অহা মাহত উদ্বোধন কৰিম। শীঘ্ৰেই অসমত 1000 মেগাৱাট অতিৰিক্ত সৌৰ শক্তি উৎপাদন প্ৰকল্পও মুকলি কৰা হ'ব। আৰু ইয়াৰ বাবে ভাৰত চৰকাৰৰ এটা সংগঠন নেইভেলি লিগনাইট কৰ্পৰেশ্যন লিমিটেড আৰু অসম চৰকাৰে যুটীয়াভাৱে এই সৌৰ শক্তি উৎপাদন প্ৰকল্পৰ বাবে কাম কৰিব। এই প্ৰকল্পৰ বাবে বিনিয়োগ হ'ব 5000 কোটি টকা। অসমে সোলাৰ পাৱাৰত আমি এটা বৃহৎ শক্তি হ'ব খোজো। প্ৰায় 5000 কোটি টকা বিনিয়োগেৰে অসমত নেইভেলি লিগনাইট কৰ্পৰেশ্যন আৰু অসম চৰকাৰৰ যুটীয়া এটা কোম্পানীয়ে 5000 কোটি টকাৰ বিনিয়োগ কৰিব আৰু 1000 মেগাৱাট অতিৰিক্ত ছোলাৰ পাৱাৰ উৎপাদন কৰিব। আৰু এই 1000 মেগাৱাট ছোলাৰ পাৱাৰ উৎপাদন হোৱাৰ লগে লগে অসম বিদ্যুৎ ক্ষেত্ৰত স্বনির্ভরশীল হৈ পৰিব, আমি নিজৰ ভৰিৰ ওপৰত নিজে থিয় দিব পাৰিম। অসমৰ বিভিন্ন জাগাৰ চৰকাৰী ভূমিত এই কাম কৰা হ'ব। বিশেষকৈ ডিমা হাছাও জিলাত ইয়াৰ বাবে আমি 5000 বিঘা ভূমি ইতিমধ্যে তাৰ কাউন্সিলৰ পৰা পাইছোঁ। সদ্ভাৱনা মিছনৰ অধীনত দিছপুৰত ফাইল নোহোৱা কৰাৰ মিছন। আৰু এই মিছনৰ অধীনত আজি তেজপুৰত অনুষ্ঠিত কেবিনেটত 1037টা ভূমি আবণ্টনৰ প্ৰস্তাৱত মঞ্জুৰি দিলে ৰাজ্য চৰকাৰে। 1992 চনৰ পৰা দিছপুৰত পৰি আছিল ভূমি আবণ্টনৰ প্ৰস্তাৱসমূহ। আজি ভূমি আবণ্টনৰ প্ৰস্তাৱত চৰকাৰে মঞ্জুৰি দিয়াৰ লগে লগে 20 বছৰ পূৰ্বৰ নিৰীখতে মাটি ক্ৰয় কৰিব পাৰিব যিসকলে ভূমি আবণ্টনৰ বাবে প্ৰস্তাৱ আগবঢ়াইছিল। 1992 চনত শোণিতপুৰ জিলাৰ উপায়ুক্তই পঠোৱা মাটিৰ আবণ্টনৰ প্ৰস্তাৱ আজিলৈকে চৰকাৰৰ ঘৰত অনুমোদিত হোৱা নাছিল। আজি তেনেকুৱা 1037টা প্ৰপ'জেল, যিমান আমাৰ দিছপুৰত প্ৰপ'জেল পৰি আছিলে, গোটেইকেইটা প্ৰপ'জেল সংলগ্ন কৰি আজি আমি 8টা প্ৰপ'জেলত অনুমোদন দিওঁ। আবণ্টিত ব্যক্তিসকলে সেইদিনাৰ নিৰীখত মাটিৰ প্ৰিমিয়াম দিব যিদিনাখন প্ৰস্তাৱটো DCA চহী কৰিছিল। তাৰমানে 20 বছৰ আগৰ নিৰীখতে টকা দিব, আজি নিৰীখত টকা নিদিয়ে। মিছন সদ্ভাৱনা কাৰ্যকৰীকৰণৰ ক্ষেত্ৰত এইটো এটা ডাঙৰ পদক্ষেপ। দিছপুৰত ফাইল নোহোৱা কৰাৰ যি আমি পদক্ষেপ লৈছিলোঁ, আজি ৰেভিনিউ বিভাগ প্ৰায় 30% খালী হৈ গ'ল। এতিয়াৰে পৰা গৰুখুটি প্ৰকল্পৰ বাবে হ'ব স্থায়ী সমিতি। যিটো গৰুখুটি বহুমুখী কৃষি প্ৰকল্প আছে, এতিয়া সেইটো এটা কমিটিয়ে পৰিচালনা কৰি আছিল। এতিয়া ইয়াৰ এজন SCS অফিচাৰ থাকিব, এজন চেয়াৰমেন থাকিব, আৰু এইটো এটা এতিয়া এটা পাৰ্মানেণ্ট প্ৰজেক্টলৈকে কনভাৰ্ট হ'ল আজিৰ পৰা। আগত এটা কমিটিয়ে ইয়াক চাই আছিল, এতিয়া গৰুখুটি বহুমুখী কৃষি প্ৰকল্প সমিতি বুলি ইয়াৰ এটা স্থায়ী আইডেণ্টিটি হৈ যাব। মাটিখিনি এই সমিতিৰ নামতে আবণ্টন হ'ব আৰু সমিতিয়ে এতিয়া গোটেই প্ৰকল্পটো পৰিচালনা কৰিব। লক্ষীপুৰ ঢকুৱাখানাৰ সংযোগৰ বাবে 383 কোটি টকা ব্যয়েৰে নিৰ্মাণ হ'ব দলং। লক্ষীমপুৰ আৰু ঢকুৱাখানাক পোনপটীয়াকৈ সংযোগ কৰিবৰ বাবে আমি ঘূনাখুটিৰ ওপৰত এখন দলং নিৰ্মাণৰ বাবে 383 কোটি, অলমষ্ট 400 কোটি কেবিনেটে অনুমোদন দিয়ে। তামোলপুৰ বৰমা সংযোগী দলঙৰ বাবে 247 কোটি টকা অনুমোদন দিয়া হৈছে আজিৰ কেবিনেটত। বাক্সা জিলাৰ তামোলপুৰ আৰু বৰমাক এখন দলঙেৰে সংযোজিত কৰা, যাক আমি পাগলাদিয়া নদীৰ ওপৰত দলং বুলি কওঁ,
এই পাগলা দিয়া দলংখনৰ বাবেও কেবিনেটে আজি 247 কোটি টকা অনুমোদন জনায়। উল্লেখযোগ্য যে দিশপুৰৰ বাহিৰত অনুষ্ঠিত হোৱা আজিৰ কেবিনেটখন আছিল চতুৰ্থখন বৈঠক। অহা জুলাই মাহত শিলচৰত অনুষ্ঠিত হ'ব ৰাজ্য চৰকাৰৰ কেবিনেট আৰু আগষ্ট মাহত কোকৰাঝাৰত অনুষ্ঠিত হ'ব কেবিনেট বৈঠক। কেমেৰা পাৰ্চন অমিতাভ আৰু শান্তনুৰ সৈতে পুলক কুমাৰ ডেকা আৰু হেমন্ত শইকীয়া, নিউজ লাইভ, তেজপুৰ।